নিজৰ ভাগ্যক কেতিয়াও দুখ নিদিব। আপুনি মানুহ হৈ জন্ম হৈছে, ইয়াতকৈ ভাল আৰু কি হ'ব পাৰে? গোলাপ কাঁইটৰ মাজতো হাঁহি থাকে, তুমিও সকলো পৰিস্থিতিতে হাঁহি থাকা। সকলোৱে তোমাক গোলাপৰ দৰেই প্ৰেম কৰিব। মনত ৰাখিবা, জীৱিত মানুহেই হাঁহে, মৃত ব্যক্তিয়ে কেতিয়াও হাঁহিব নোৱাৰে, আৰু পশুৱে বিচাৰে যদিও হাঁহিব নোৱাৰে। হঁহাটো কেৱল মানুহৰ ভাগ্যতে আছে। সেয়ে জীৱনত যদি সুখ আহে হাঁহি ল'বা, আৰু দুখ আহে যদি হাঁহি উৰুৱাই দিবা। সৰু ল'ৰা ছোৱালীৰ ওপৰত সময় দুগুণে খৰচ কৰিব আৰু পইচা আধা। এজন দোষীক শাস্তি দিয়াৰ সময়ত ন্যায়াধীশজনে ক'লে, তোমাৰ প্ৰমাণৰ বাবে কিবা ক'বা? দোষীজনে ক'লে, হয়, কৃপা কৰি মোৰ মা দেউতাকো শাস্তি দিয়ক। ন্যায়াধীশজনে আচৰিত হৈ ক'লে, কিয়? দোষীজনে ক'লে, যেতিয়া মই সৰু আছিলোঁ তেতিয়া মই এডাল পেঞ্চিল চুৰ কৰিলোঁ। মোৰ মা দেউতাই গম পালে তথাপিও মোক একো নক'লে, আৰু কিছুদিনৰ পাছত মই এডাল কলম চুৰ কৰিলোঁ। মা দেউতাই তেতিয়াও একো নক'লে। ইয়াৰ পাছত মই বন্ধু বান্ধৱী, আত্মীয় আৰু ওচৰ চুবুৰীয়াৰ বস্তু চুৰ কৰিব ধৰিলোঁ, আৰু এইটো মোৰ অভ্যাস হৈ পৰিল। মা দেউতা প্ৰতিবাৰে মনে মনে থাকিলে, যদি তেওঁলোকে উচিত সময়ত প্ৰথমবাৰতে মোক ৰখাই লোৱা হ'লে, শুদ্ধ ৰাস্তা দেখাই দিয়া হ'লে, হয়তো এটা চৰ মাৰি দিয়া হ'লেও হয়, আজি মই হয়তো ডকাইত নহ'লোঁ হয়, আৰু মই আজি আজীৱন কাৰাদণ্ড নাপালোঁ হয়। মনত ৰাখিব, নিজৰ ল'ৰাটোক আজি এটা উপহাৰ নিদিলে কিছু সময়ৰ কাৰণে কান্দিব, কিন্তু ভাল সংস্কাৰ নিদিলে গোটেই জীৱন কান্দিব। পিতৃৰ দ্বাৰা গালি দিয়া সন্তান, গুৰুৰ দ্বাৰা গালি দিয়া শিষ্য, আৰু সোণাৰৰ দ্বাৰা ঘাত পোৱা সোণ, এই সকলোবোৰ শেষত গৈ মূল্যৱান ৰত্ন বনে। যিমানে ডাঙৰ হৈ নোযোৱা কিয়, বিনম্ৰ থাকিবা, চিন্তাধাৰা এনেকুৱা ৰাখিবা যেন আপোনাৰ ওপৰতো আনে চিন্তা কৰে। সমুদ্ৰ হৈ থাকি কি লাভ? বনিব আছে যদি সৰু খাল বনা, য'ত বাঘেও পানী খাব যদি মূৰ হাউলায়। মা দেউতাৰ ঋণ আমি কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ। বিপদতো ৰাস্তা উলিয়াই লৈ, বিপদ যেনেকুৱাই হওক সমাধান কৰি লৈ, সেইজনীয়ে হ'ল মা। দেউতা সূৰ্যৰ দৰে হয়, সূৰ্য গৰম যদিও থাকে কিন্তু নাথাকিলে অন্ধকাৰে আৱৰি ধৰে। এবাৰ দুজন বন্ধুৱে কথা পাতি আছিল। এজনে ক'লে, মোৰ সৰু পৰিয়াল আছে, মই, মোৰ পত্নী, দুটা সন্তান আৰু মা দেউতা, মোৰ মা দেউতা মোৰ লগতেই থাকে। আনজন বন্ধুৱে ক'লে, মোৰো সৰু পৰিয়াল আছে, মই, মোৰ পত্নী, দুটা সন্তান আৰু মা দেউতা, মই মোৰ মা দেউতাৰ লগতে থাকোঁ। দুয়োটা বাক্যৰ অৰ্থ একেই, কিন্তু ভাৱাৰ্থ বহুত বেলেগ। মা দেউতাৰ ঋণ আমি কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ। কেতিয়াও নক'বা যে মোৰ মা দেউতা মোৰ লগত থাকে, ক'বা মই মোৰ মা দেউতাৰ লগত থাকোঁ। এবাৰ এজন মানুহে কুলিক ক'লে, তুমি ক'লা নোহোৱা হ'লে কিমান ধুনীয়া হ'লা হয়। সাগৰক ক'লে, তোমাৰ পানী নিমখীয়া নোহোৱা হ'লে কিমান ভাল হ'ল হয়। গোলাপক ক'লে, তোমাৰ কাঁইট নথকা হ'লে কিমান ভাল লাগিল হয়। কুলি, সাগৰ আৰু গোলাপে একেলগে মানুহজনক ক'লে, হে মানৱ, যদি তোমাৰ আনৰ কমি ওলোৱা অভ্যাসটো নথকা হ'লে তুমি কিমান ভাল হ'লা হয়। মানুহৰ সকলো কথাৰে উত্তৰ নিদিয়াসকল দুৰ্বল নহয়, বৰং তেওঁলোকতো বহুত বুদ্ধিমানী মানুহ হয়, যিসকলে ভৰিত কেতিয়াও কুঠাৰ মাৰি নলয়। তলা কাঠিৰেও খোলে আৰু হাতুৰিৰেও। কাঠিৰে খোলা তলা বাৰে বাৰে কামত আহে, আৰু হাতুৰিৰে খোলা তলা মাত্ৰ এবাৰ। সেয়ে সম্পৰ্কবোৰক ক্ৰোধৰ হাতুৰিৰে নহয়, প্ৰেমৰ কাঠিৰে খোলক। কিমান ধুনীয়া শব্দ প্ৰণাম, কিমান ভাৱনা লুকাই আছে। প্ৰণাম প্ৰেম হয়, প্ৰণাম অনুশাসন হয়, প্ৰণামে আদৰ শিকায়,
প্ৰণামত শীতলতা আছে। প্ৰণামে হাউলিব শিকায়, প্ৰণামে ক্ৰোধ কমায়, প্ৰণামে চকু পানী মুছে, প্ৰণামে অহংকাৰ শেষ কৰে। প্ৰণাম আমাৰ সংস্কৃতি আৰু সভ্যতা হয়। আপোনালোক সকলোকে মোৰ আদৰ প্ৰণাম।